নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আজি অসমৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছো এই পোষ্টসমূহৰ কাৰণে 8 পাছৰ পৰা গ্ৰেজুৱেট পাছলৈকে যি সকল কেণ্ডিডেট আছে সকলোৱে আবেদন কৰিব পাৰিব পোষ্টসমূহ কৰাৰ বাবদ আপোনালোকক যথেষ্ট পৰিমাণে এটা ভাল চেলাৰী লগতে বহুতো বেনিফিট দিয়া হ'ব গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব আজি এক নম্বৰ পোষ্টটো মুকলি কৰা হৈছে মেডিচিন কোম্পানী ৰিকুৱেট মেডিচিন কোম্পানী ফালৰ পৰা পোষ্ট মুকলি কৰিছে হিমালয় মেডিচিন কোম্পানী ফালৰ পৰা প্ৰথম পোষ্টটো মুকলি কৰিছে পেকেজিঙৰ বিভাগত এই পোষ্টৰ কাৰণে 8 পাছৰ পৰা 12 পাছলৈকে যি সকল কেণ্ডিডেট তেওঁলোকে আবেদন কৰিব পাৰিব তাৰ পিছতে আছে বাৰকোড স্কেনাৰ বিভাগত পোষ্ট মুকলি কৰিছে তো এই পোষ্টৰ কাৰণে 10 পাছ 12 পাছ আৰু গ্ৰেজুৱেট সকলে আবেদন কৰি ল'ব পাৰিব ইয়াৰ পিছতে আছে সুপাৰভাইজাৰ বিভাগত পোষ্ট মুকলি কৰিছে সুপাৰভাইজাৰ পোষ্টৰ কাৰণে গ্ৰেজুৱেট হ'ব লাগিব 12 পাছৰ পৰা যি সকল গ্ৰেজুৱেট কেণ্ডিডেট তো তেওঁলোকে সুপাৰভাইজাৰ পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব তাৰ পিছতে আছে অপাৰেটৰ বিভাগত এই পোষ্টৰ কাৰণে ডিগ্ৰী ডিপ্লোমা যি সকলে কৰিলে তেওঁলোকে আবেদন কৰি ল'ব পাৰিব ডিউটি টাইমটো হৈছে 8 ঘণ্টা আৰু 12 ঘণ্টা তো দুটা শিফটত পোষ্ট কেইটা মুকলি কৰা হৈছে 8 ঘণ্টা আৰু 12 ঘণ্টা স্যালাৰি আপোনালোকক দিয়া হ'ব 18500 টকাৰ পৰা 25000 টকা প্ৰতি মাহে দৰমহা দিয়া হ'ব বুলি ইয়াতে মেনচন কৰা হৈছে ইয়াৰ লগতে বেনিফিট পাই যাব ফ্ৰী ফুড এণ্ড একমেণ্ডেশ্যন থকা খোৱাৰ ফ্ৰী পাব বিনামূলীয়াকৈ লগতে পিএফ আৰু এছআইচি দিয়া হ'ব আৰু গুড অপৰচুনিটি দিয়া হ'ব সানডে এণ্ড ফেষ্টিভেল অফ থাকিব দেওবাৰ আৰু উৎসৱ পাৰ্বণত বন্ধ পাই যাব তো যিসকল আগ্ৰহী হয় এই পোষ্ট কেইটাৰ কাৰণে ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো কন্টেক্ট নম্বৰ দিয়া হৈছে 9101957883 এই নম্বৰটো যোগাযোগ কৰি পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে এই পোষ্ট কেইটাৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে এই নম্বৰটো যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব Verify this job before applying to post কেটা আবেদন কৰা আগত নিজে এবাৰ ভালদৰে ভেৰিফিকেশন কৰি ল'ব ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আৰ্জেন্ট হিয়াৰিং পোষ্ট মুকলি কৰা হৈছে পেকেজিং স্কেনিং সুপাৰভাইজাৰ সিকিউৰিটি গাৰ্ড সিকিউৰিটি সুপাৰভাইজাৰ টেলিকলাৰ ইলেক্ট্ৰিচিয়ান মেচিন অপাৰেটৰ আৰু ড্ৰাইভাৰৰ বিভাগত পোষ্ট মুকলি কৰিছে তো ইয়াতে বহু কেইটা পোষ্ট মুকলি কৰা হৈছে আৰু এই পোষ্টসমূহৰ কাৰণে 8 পাছৰ পৰা গ্ৰেজুৱেট লেভেললৈকে যি সকল কেণ্ডিডেট আছে তেওঁলোকে আবেদন কৰি ল'ব পাৰিব তো ড্ৰাইভাৰৰ পোষ্ট বহুতে বিচাৰি থাকে যদি আপোনালোকে আগ্ৰহী হয় এই ড্ৰাইভাৰৰ পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব চাকৰিসমূহ কৰাৰ বাবদ আপোনালোকক দৰমহা দিয়া হ'ব 15 পৰা 22000 টকা প্ৰতি মাহে দৰমহা তো আপোনালোকে পাই যাব প্লাস ফ্ৰী ফুড এণ্ড একমেণ্ডেশ্যন থকা খোৱা আপোনালোকক দিয়া হ'ব ফ্ৰীকৈ ইয়াৰ লগতে বোনাছ আৰু ইনক্ৰিমেন্ট পাই যাব তো যথেষ্ট পৰিমাণৰ এটা ভাল চেলাৰী লগতে থকা আৰু খোৱা সুবিধা আপোনালোকক দিয়া হ'ব ইয়াৰ লগতে বোনাছ পাই যাব লগতে ইনক্ৰিমেন্ট পাই যাব ডাইৰেক্ট জয়নিং এই জবসমূহৰ কাৰণে ডাইৰেক্ট জয়নিং কৰিব পাৰিব কোনো ধৰণৰ ৱাক ইন ইন্টাৰভিউ আপোনালোকে দিব নালাগে ডাইৰেক্ট জয়নিং কৰি ল'ব পাৰিব তো যিসকল আগ্ৰহী হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো কন্টেক্ট নম্বৰ দিয়া হৈছে 7086218596 এই নম্বৰটো যোগাযোগ কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে এই পোষ্ট কেটাৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব আপোনালোকৰ যদি কিবা সুধিব লগা আছে কেনেকুৱা ধৰণৰ কি কাম কৰিব লাগিব কোনটো পোষ্টৰ কাৰণে কিমান কোৱালিফিকেশন লাগিব এই সকলোখিনি ভালদৰে জানি ল'ব পাৰিব আৰু গুৱাহাটী কোন লোকেশনত এই পোষ্ট কেটা কৰিব লাগিব আপোনালোকে ভালদৰে সুধি ল'ব পাৰিব Verify this job before applying to এই পোষ্টসমূহ আবেদন কৰাৰ আগত নিজে এবাৰ ভালদৰে ভেৰিফিকেশন কৰি ল'ব ভেৰিফিকেশন কৰিয়ে জবসমূহৰ কাৰণে আবেদন কৰিব ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে প্ৰাইভেট হস্পিটেল গুৱাহাটীত থকা প্ৰাইভেট হস্পিটেলৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে প্ৰথম পোষ্টটো মুকলি কৰা হৈছে ষ্টাফ নাৰ্ছৰ বিভাগত 10টা পোষ্ট শিক্ষাগত অৰ্হতা এই পোষ্টৰ কাৰণে জিএনএম বিএসসি নাৰ্ছিং পোষ্ট বেসিক বিএসসি নাৰ্ছিং বিচৰা হৈছে তো যিসকলে বিএসসি নাৰ্ছিং বা জিএনএম কৰিলে তো তেওঁলোকে জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে মিনিমাম 3 বছৰ এণ্ড এবভ এক্সপিৰিয়েন্স বিচৰা হৈছে সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে সিকিউৰিটি গাৰ্ডৰ বিভাগত 10টা পোষ্ট কোৱালিফিকেশন মেট্ৰিক পাছ হলে এই জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব মিনিমাম 2 বছৰতকৈ অধিক এক্সপিৰিয়েন্স থাকিব লাগিব সিকিউৰিটি গাৰ্ড কৰা তাৰ পিছতে পোষ্ট আছে মাৰ্কেটিং এক্সিকিউটিভ বিভাগত 2টা পোষ্ট মুকলি কৰিছে শিক্ষাগত অৰ্হতা গ্ৰেজুৱেট বিচাৰিছে আৰু এই পোষ্টৰ কাৰণে মিনিমাম 2 বছৰতকৈ অধিক এক্সপিৰিয়েন্স থাকিব লাগিব
ইয়াৰ পিছতে পোষ্ট আছে পেচেণ্ট কেয়াৰ এটেণ্ডেণ্টৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে 5টা। শিক্ষাগত অৰ্হতা এই পোষ্টটোৰ কাৰণে ANM বিচৰা হৈছে আৰু এই পোষ্টটোৰ কাৰণে মিনিমাম 3 বছৰতকৈ অধিক এক্সপিৰিয়েঞ্চ থাকিব লাগিব। পোষ্টকেইটাৰ কাৰণে যদি ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়'ডাটা বা ৰিজিউমখন সেন্ড কৰি পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। যেতিয়া আপোনালোকে মেইলত বায়'ডাটা বা ৰিজিউম সেন্ড কৰি জবকেইটাৰ কাৰণে আবেদন কৰিব, সাবজেক্ট লাইনত মেনশ্যন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে। লাষ্ট ডেট দিয়া হৈছে 31 জুলাইলৈকে। পোষ্টকেইটা যদি শ্বৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে বন্দনা ভাৰতীয় ফাইনেন্সিয়েল ছাৰ্ভিচৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে চেলছ এণ্ড মাৰ্কেটিং এক্সিকিউটিভ বিভাগত। মাৰ্কেটিং আৰু চেলছ এক্সিকিউটিভ বিভাগত পোষ্ট মুকলি কৰা হৈছে। জব লোকেশ্যনটো হৈছে গুৱাহাটী। এই পোষ্টটোৰ কাৰণে ষ্ট্ৰং কমিউনিকেশ্যন এণ্ড ইণ্টাৰপাৰ্চনেল স্কিল বিচৰা হৈছে। ইয়াৰ লগতে সেল্ফ ড্ৰিভেন এণ্ড আৰ্গাৰ টু লাৰ্ণ, ইণ্টাৰেষ্ট ইন ফাইনেন্সিয়েল মাৰ্কেটছ এণ্ড ইনভেষ্টমেণ্ট প্ৰিফাৰেড। তো যিসকলৰ ফাইনেন্সিয়েল মাৰ্কেটৰ ওপৰত ইণ্টাৰেষ্ট আছে আৰু ইনভেষ্টমেণ্টৰ ওপৰত সেইসকলে যদি আবেদন কৰে তেওঁলোকক প্ৰিফাৰেড দিয়া হ'ব। জবটোৰ কাৰণে যদি ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড CV বা বায়'ডাটাখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লাষ্ট ডেট দিয়া হৈছে 31 জুলাইলৈকে। পোষ্টটো যদি শ্বৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। সো বন্ধু বান্ধৱীসকল, এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট, আপুনি যদি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব। ভিডিঅ'টো যদি চাই ভাল পায় ভিডিঅ'টো লাইক শ্বেয়াৰ কৰি দিব। মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ বা আপোনালোকক যদি ইণ্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব। ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ডন বস্কো হায়াৰ ছেকেণ্ডেৰী স্কুলৰ ফালৰ পৰা। 7 গাঁৱত এই পোষ্টটো মুকলি কৰিছে। ৱেষ্ট কাৰ্বি আংলঙৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে। তো ৱেষ্ট কাৰ্বি আংলঙত যিটো ডন বস্কো হায়াৰ ছেকেণ্ডেৰী স্কুল আছে যিখন তাতে পোষ্ট মুকলি কৰিছে। ইয়াতে প্ৰথম পোষ্টটো মুকলি কৰা হৈছে মেথমেটিক্স টিচাৰৰ বিভাগত। অংক ছাবজেক্টটো পঢ়াব পৰাকৈ শিক্ষকৰ বিভাগত পোষ্ট মুকলি কৰিছে। ছেকেণ্ড পোষ্টটো মুকলি কৰা হৈছে ছায়েন্স টিচাৰ বিজ্ঞানৰ শিক্ষকৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে। শিক্ষাগত অৰ্হতা মিনিমাম BSc মেথমেটিক্স আৰু মিনিমাম BSc সকলে প্ৰিফেৰেবলি পাই যাব। B.Ed ছায়েন্সৰ সকলে আবেদন কৰিব পাৰিব। তো যোনসকলে মেথমেটিক্সত BSc কৰিলে মিনিমাম কোৱালিফিকেশ্যন তেওঁলোকে জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব মেথমেটিক্স টিচাৰৰ কাৰণে। বাকী ছায়েন্সৰ টিচাৰৰ কাৰণেও BSc সকলে আবেদন কৰিব পাৰিব আৰু যিসকল B.Ed কৰিলে ছায়েন্সত লগতে মিনিমাম BSc কৰিলে তেওঁলোকে প্ৰিফেৰেবলি পাই যাব। জবকেইটাৰ কাৰণে যদি ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে এতিয়া দুটাকৈ কণ্টেক্ট নম্বৰ দিয়া হৈছে 8131828445 আনটো হৈছে 7005049441। এই নম্বৰকেইটাত যোগাযোগ কৰি পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লগতে পোষ্টকেইটাৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব। ইয়াৰ লাষ্ট ডেটটো দিয়া হৈছে 30 জুলাইলৈকে। পোষ্টকেইটা যদি শ্বৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ভিষ্টা এডুকেয়াৰৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে ছফ্টৱেৰ ফেকাল্টি বিভাগত। ফুল টাইম এই জবটো কৰিব লাগিব। ৰিক্ৰুইটমেণ্টৰ কাৰণে ষ্ট্ৰং নলেজ বিচৰা হৈছে C++, জাভা, পিথন, HTML, CSS, জাভা স্ক্ৰিপ্ট, SQL আৰু DBMS। তো এইখিনিৰ ওপৰত আপোনালোকৰ ষ্ট্ৰং নলেজ থাকিব লাগিব। ইয়াৰ লগতে গুড কমিউনিকেশ্যন এণ্ড ট্ৰেচিং স্কিল বিচৰা হৈছে। ফ্ৰেছাৰ উইথ এক্সেলেণ্ট টেকনিকেল নলেজ মে এপ্লাই। তো যিসকল ফ্ৰেছাৰ কেণ্ডিডেট যিসকলৰ এক্সেলেণ্ট টেকনিকেল নলেজ আছে তো সেইসকল কেণ্ডিডেটে এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। চেলাৰী এট্ৰেক্টিভ, দৰমহাটো আপোনালোকক কিমান টকা দিয়া হ'ব সেইটো ইয়াতে মেনশ্যন কৰা হোৱা নাই, কিন্তু এটা যথেষ্ট পৰিমাণৰ ভাল চেলাৰী পাই যাব। পোষ্টটোৰ কাৰণে যদি ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে 7637001555 এই নম্বৰটো যোগাযোগ কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লগতে পোষ্টটোৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে এই নম্বৰটো যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব। লাষ্ট ডেট দিয়া হৈছে 30 জুলাইলৈকে। পোষ্টটো যদি শ্বৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব।
ইয়াৰ পিছতে নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে মেট্ৰ' হস্পিটেল এণ্ড ৰিচাৰ্চ চেণ্টাৰৰ ফালৰ পৰা নগাঁৱত যিখন মেট্ৰ' হস্পিটেল ৰিচাৰ্চ চেণ্টাৰ আছে তাৰ পৰা এই পোষ্ট কেইটা মুকলি কৰা হৈছে প্ৰথম পোষ্টটো মুকলি কৰিছে ৰিসেপশ্যনিষ্টৰ বিভাগত আৰু সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে ফ্লোৰ মেনেজাৰৰ বিভাগত তো বহুতে নগাঁও পোষ্ট বিচাৰি থাকে যদি আগ্ৰহী হয় মেট্ৰ' হস্পিটেলত যদি আপোনালোকে জব কৰিব বিচাৰে এই পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব জব লোকেশনটো হৈছে নিয়াৰ খাইজুতি স্কুল ঢিং ৰোড নগাঁও এক্সপিৰিয়েন্স এই পোষ্টটোৰ কাৰণে হস্পিটেল এক্সপিৰিয়েন্স বিচৰা হৈছে আৰু যিসকলৰ হস্পিটেল এক্সপিৰিয়েন্স আছে তেওঁলোকে প্ৰিপেড পাই যাব স্যালাৰি নেগেটিবল পোষ্টটো কৰাৰ বাবদ কিমান টকা দৰমহা দিয়া হ'ব সেইটো ইয়াতে মেনশন কৰা হোৱা নাই যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি পাই যাব যিসকল আগ্ৰহী হয় তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা ৰিজিউমখন সেন্ড কৰি পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে 30 জুলাই লৈকে পোষ্ট কেইটা যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এই কেইটাই আছিল আজি আপোনালোকৰ কাৰণে লৈ আহা প্ৰাইভেট জবৰ আপডেট এই চাকৰিসমূহ যদি আপোনালোকৰ কাৰণে উপকাৰী হয় ভিডিওটো লাইক কৰিব চেনেলটো যদি নতুনকৈ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আৰু যোৱাকালি মই যেটো জবৰ আপডেটৰ ভিডিও দিছো আপোনালোকে যদি সেই ভিডিওটো চোৱা নাই সেই ভিডিওটো চাব পাৰে তাতো বহুকেইটা জব এপ্লাই হৈ আছে তো যিসকল আগ্ৰহী হয় আপোনালোকে যদি বিচাৰি থকা জবটো সেই ভিডিওটোত পায় তো জব কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিওৰ সৈতে লগ পাম অহাকালিলৈ